সময়ৰ ভিতৰত ব্যৱসায়টোৰ কথা আপুনি কৈছে শুনিছে, সেইটো ডেফিনেটলি হাউচে কৈছে যেতিয়া হাউচে ফুৰিছে যেতিয়া হ'ব লাগিব। মাননীয় অধ্যক্ষ মহোদয়, আজি যি 301 স্পেচিয়েল মেনশ্যনত মই যোৱা ইংৰাজী 14 ফেব্ৰুৱাৰী 2018 প্ৰকাশিত আমাৰ অসমীয়া প্ৰতিদিনত ধনশিৰি সীমান্তত অস্তিত্বহীন অসম প্ৰশাসন, 7খন গাঁও পঞ্চায়তত উন্নয়নমূলক কাম কাজ CRPFৰ বাধা, এই বিষয়ৰ ওপৰত ক'বলৈ দিয়াৰ কাৰণে মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, গোলাঘাট জিলা ধনশিৰি মহকুমা অন্তৰ্গত মই প্ৰতিনিধিত্ব কৰা সৰুপথাৰ সমষ্টিতে অসম নাগালেণ্ড সীমান্তৰত ABC তিনিটা ছেক্টৰৰ লগতে আমাৰ যি 7খন গাঁও পঞ্চায়ত ইয়াত উল্লেখ কৰা হৈছে, যি হৈছে চুঙাজান MB, মাজগাঁও, পাঞ্জান, মধ্যমপুৰ, চিলনীজান, কৰৈঘাট আৰু হালদিবাৰী GP লৈ নৱজ্যোতি জিলা পৰিষদ সমষ্টি গঠিত। আজিৰ পৰা প্ৰায় 40-50 বছৰ আগৰ পৰাই এই অঞ্চলসমূহত ভূমিহীন কৃষকসকলে ইয়াত জংগল কাটি পেলাই তেখেতসকলে কৃষি কাম কৰি পেলাই নিজকে ব্যৱসায় আদিত নিয়োজিত কৰাৰ লগত সীমান্ত প্ৰহৰী হিচাপে বসবাস কৰি আছে। এই কৃষিজীৱী অসমীয়া লোকসকলে এনেকৈ যদি বসবাস কৰি নথকা হ'লে আজি আমাৰ অসমৰ ভূমি আজি কেতিয়াবাই নগালৈ গুচি গ'লহেঁতেন। কিন্তু অধ্যক্ষ মহোদয়, অতি দুখৰ বিষয় যে শান্তিৰে জীৱন যাপন কৰি থকা এই কৃষিজীৱী লোকসকল, সীমান্তৰ অসমীয়া লোকসকলে যি শান্তিৰে জীৱন যাপন কৰি আছিলে, কিন্তু বাৰে বাৰে নগা দুষ্কৃতিৰ প্ৰহৰী স্বৰূপে থকা এই অসমীয়া লোকসকলক ওপৰত নানান ধৰণৰ উদযাপন বা অত্যাচাৰ উৎপীড়ন কৰি আহিছে। আজি যদি আমি বিগত সময়লৈ মনত পেলাওঁ, আজি মনত পৰিব 1979 চনত য'ত সীমান্তৰ বৃহত্তৰ এলেকাত ঘৰ বাৰী জ্বলাই দিয়া হৈছিল, সেই অঞ্চলসমূহত মানুহক খেদি দিয়া হৈছিল আৰু বহুতো মানুহক হত্যা কৰা হৈছিল। ঠিক তেনেধৰণে পুনৰ আকৌ 1989 চনত ঠিক তেনেকৈ বহু ঘটনা ঘটিত হোৱাৰ লগতে কেইবাজনো গাঁওবুঢ়াক অপহৰণ কৰি পেলাই তেওঁলোকক হত্যা কৰা হৈছিল আৰু মানুহক ঘৰৰ ভিতৰত তলা বন্ধ কৰি পেলাই জ্বলাই দিয়া হৈছিল। আৰু শেহতীয়াভাৱে 2014 চনত আকৌ তেনে ঘটনা পুনৰ ঘটিত হৈছিল আৰু চৰকাৰী হিচাপ মতে 9873 জন লোক আক্ৰান্ত হৈছিল আৰু 12 জনতকৈ অধিক লোক ইয়াতে হত্যা কৰা হৈছিল আৰু বহু জীৱ জন্তু সা সম্পত্তিও নষ্ট কৰি দিয়া হৈছিল। ইয়াৰ পিছতো এই অঞ্চলত আমাৰ এই প্ৰহৰী হিচাপে থকা লোকসকলৰ ওপৰত সীমান্তবাসী লোকসকলৰ পৰা বিভিন্ন ধৰণৰ কৰ দাবী দিয়া অহা হৈছে। ইয়াৰ প্ৰতিলিপি আপোনালৈ প্ৰেৰণ কৰা হৈছে আৰু মাননীয় মন্ত্ৰী মহোদয়লৈ দিয়া হৈছে। সেইকাৰণে মাননীয় অধ্যক্ষ মহোদয়, ইয়াৰ উপৰিও সীমান্তৰ অঞ্চলত সমূহত যি আমাৰ নিৰপেক্ষ বাহিনী হিচাপে নিয়োজিত CRPFএ আজি দেখা যায় যে নগাৰ পক্ষেহে কাম কৰা দেখা যায়, তেওঁলোকে আমাৰ অসমীয়া ৰাইজৰ পক্ষে কাম কৰা দেখা নাযায়। মাননীয় অধ্যক্ষ মহোদয়, সেইকাৰণে আজি যদি আমাৰ অসম ভূমিত এটা সৰু ঘৰ ৰিপেয়াৰিং যদিও আমি কৰিবলৈ যাওঁ, তাতে আমাৰ CRPFএ নানান ধৰণৰ অজুহাত দেখাই পেলাই বাধা বিঘিনি কৰে, সেইটো বন্ধ কাম কৰি দিছে। ঠিক তেনেধৰণে আমি যদি আজি ইটাই বা বালিয়ে বা চিমেণ্ট যদি ট্ৰাকত লৈ যায়, সেইবিলাকো বন্ধ কৰি দিছে বিভিন্ন ধৰণৰ চেকিং কৰি পেলাই। সেইকাৰণে আজি এই 7খন যি পঞ্চায়তত উল্লেখ হৈছে, এই 7খন পঞ্চায়ততে আমাৰ পূৰ্বতকৈ বেছিকৈ CRPFএ ইয়াত মানে কাম কাজ বাধা দি বিঘিনি দিছে। তাৰ লগতে আমাৰ যিয়ে PMAY ঘৰ হওক বা IY ঘৰ হওক বা PNRD বিভিন্ন স্কিম, MP বা MLAD আমাৰ ফাণ্ডবিলাক আৰু সকলো উন্নয়নমূলক কামবিলাকৰ কাম কাজ কৰা বন্ধ কৰি দিয়া হৈছে। এই সম্পৰ্কত আমাৰ এই 7খন গাঁও পঞ্চায়তৰ সচিব সভাপতিসকলে এটা চিঠি এটা প্ৰতিলিপি আমাৰ গোলাঘাট জিলা DC ওচৰত আৰু মোলৈ এটা প্ৰেৰণ কৰা হৈছে, তাৰ প্ৰতিলিপি আপোনাৰ ওচৰত দিয়া হৈছে। আৰু আজি এই কাম এই 7খন পঞ্চায়ততে টোটেলি বন্ধ হৈ গৈছে, উন্নয়ন একেবাৰে স্তব্ধ হৈ গৈছে। অন্যহাতে যদি চাওঁ, আজি যদি সেই কাম যি আমাৰ ডেভেলপমেণ্টেল কাম লোৱা হৈছে, সেই কামসমূহ যদি সময়মতে UC দিয়া নহয়, নকৰিলে সমুদায় ধন ঘূৰি যোৱাৰো আমাৰ সম্ভাৱনা আছে। সেইকাৰণে অধ্যক্ষ মহোদয়, এই আজি যি বিষয়টোৰ ওপৰত মই কৈছোঁ, মই ক'ব বিচাৰিছোঁ যে আমাৰ
অসম নাগালেণ্ড সীমান্তৰ একেবাৰে পিছপৰা অঞ্চলৰ জনসাধাৰণৰ স্বাৰ্থত আজি চৰকাৰক মই কিছু আহ্বান জনাব বিচাৰিছোঁ। ইয়াত বেছি নহয় পাঁচটা পইণ্ট আছে। প্ৰথমতে হৈছে অসমৰ ভূমি আৰু সীমান্তৰ অসমীয়া ৰাইজৰ নিৰাপত্তাৰ অসমৰ ভূমি আৰু সীমান্তৰ অসমীয়া ৰাইজৰ নিৰাপত্তাৰ স্বাৰ্থত চৰকাৰে অনতিপলমে ধনশিৰি মহকুমাত আৰক্ষী জিলা হিচাপে ঘোষণা কৰি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব লাগে। দ্বিতীয়তে হৈছে সীমান্ত অঞ্চলত হঠাৎ সৃষ্টি হোৱা যিকোনো ঘটনা প্ৰতিৰোধ কৰিবলৈ সেই অঞ্চলসমূহত যাতায়াতৰ বাবে জৰাজীৰ্ণ সকলো পথবিলাক পকীকৰণ কৰিব লাগে যাতে আমাৰ বিষয়াসকলে অতি সোনকালে তালৈ গৈ পায়। আৰু তৃতীয়তে হৈছে এ বি আৰু চি তিনিওটা ছেক্টৰতে বৰ্ডাৰ মেজিষ্ট্ৰেটসকলক নিযুক্তি দি তেওঁলোকক তাত থকাৰ ব্যৱস্থা কৰি পেলাই তেওঁলোকক কোৱাৰ্টাৰ গাড়ী ছিকিউৰিটি ষ্টাফ আদি সুবিধা প্ৰদান কৰি পেলাই আজি অতি শীঘ্ৰে আমাৰ তাত এই ব্যৱস্থা গ্ৰহণ কৰিব লাগে। চতুৰ্থতে হৈছে উক্ত অঞ্চলক যি আমাৰ নিয়োজিত চি আৰ পি এফ আছে তাৰ সলনি এ পি বি এন দিব লাগে। এ পি বি এন দিলেহে আমাৰ লোকেল পাব্লিকে তাত অকণমান সুৰক্ষিত ভাবে নিজকে। আৰু পাঁচ নম্বৰত হৈছে এই সাতখন গাঁও পঞ্চায়তসমূহ যি কাম কাজবিলাক স্থগিত হৈ গৈছে তাক অতি সোনকালে আৰম্ভ কৰি শেষ কৰাৰ ব্যৱস্থা কৰিব লাগে। সেয়েহে মই ক'ব বিচাৰিছোঁ অধ্যক্ষ মহোদয়, চৰকাৰে এনে পদক্ষেপ গ্ৰহণ কৰিলেহে সীমান্ত অঞ্চলৰ লোকসকলৰ আমাৰ বসবাস কৰা ৰাইজে উপকৃত হ'ব আৰু শান্তি প্ৰতিষ্ঠা বাহাল থাকিব আৰু উন্নয়নমূলক কামৰ অধিকাৰৰ পৰা বঞ্চিত নহয় যেন আমাৰ সীমান্তবাসী ৰাইজ। ইমানে কৈ মোৰ থেংক ইউ মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ মাননীয়া সদস্যা শ্ৰীমতী ৰজৰিনা তিৰ্কী ডাঙৰীয়ানী 301ৰ অধীনত যিটো জাননী দিছে আমি চৰকাৰৰ এইটো দৃষ্টিগোচৰ হৈছে আৰু এই সম্পৰ্কত আমি চৰকাৰৰ তৰফৰ পৰা এটা বিবৃতি দিব বিচাৰিছোঁ। 14/2/2018 ইংৰাজী তাৰিখে অসমীয়া প্ৰতিদিন কাকতত প্ৰকাশ হোৱা সাতখন গাঁও পঞ্চায়তৰ উন্নয়নমূলক কাম কাজত চি আৰ পিৰ এফৰ বাধা শিৰোনামা শীৰ্ষক প্ৰকাশিত বাতৰিটো চৰকাৰৰ দৃষ্টিগোচৰ হৈছে। এই ক্ষেত্ৰত উল্লেখ কৰিব পৰা যায় যে অসম নাগালেণ্ড আন্তঃৰাজ্যিক সীমান্তৰ অন্তৰ্গত বিবাদমান এলেকাত আইন শৃংখলা আৰু স্থিতাৱস্থা বজাই ৰখাৰ উদ্দেশ্যে উভয় ৰাজ্যৰ মুখ্যমন্ত্ৰীদ্বয়ৰ মাজত স্বাক্ষৰিত চুক্তি এখন এছ অ' পি প্ৰস্তুত কৰা হৈছিল। উক্ত এছ অ' পিখনৰ 12 নম্বৰ দফামতে বিবাদমান এলেকাত কোনো ধৰণৰ নতুন কাম যেনে ঘৰ নিৰ্মাণ তথা বৰ্ধিতকৰণ আদি কৰিবলৈ অনুমতি দিয়া নহয়। কিন্তু এছ অ' পিখনৰ মতে উক্ত অঞ্চলত মেৰামতি কাম উভয় ৰাজ্যৰ সীমান্ত দণ্ডাধীশৰ অনুমতি মৰ্মেহে কৰিব পৰা যায়। বিবাদমান এলেকাত বসবাস কৰি থকা দৰিদ্ৰ লোকসকলৰ উন্নয়ন উন্নতিকল্পে জিলা উপায়ুক্ত আৰু সীমান্ত দণ্ডাধীশ পৰ্যায়ৰ বহুতো সভাত উভয় পক্ষৰ সন্মতি মৰ্মে সিদ্ধান্ত লোৱা হৈছিল যে কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন জনকল্যাণমূলক আঁচনিৰ অন্তৰ্গত কাম কাজখিনি চলাই থকা হ'ব আৰু এই কাম কাজখিনি সুস্থভাৱে চলিও আছিল। উল্লেখনীয় যে নাগালেণ্ডৰ ফালৰ পৰা বি ছেক্টৰৰ জালালবাস্তি আৰু অকাই গাঁৱত দুটা এমহলীয়া পকীঘৰ নিৰ্মাণ কৰাৰ পিছত চি আৰ পি এফে বিবাদমান এলেকাত বিভিন্ন আঁচনিৰ আই এ ৱাই পি এম এ ৱাই জি আৰু এছ বি এম জি সকলো ধৰণৰ নিৰ্মাণ কাম কাজ বন্ধ কৰি দিয়ে। বিবাদমান এলেকাত চৰকাৰৰ জনকল্যাণমূলক আঁচনিসমূহৰ কাম কাজৰ বিষয়টো পুনৰ বিভিন্ন পৰ্যায়ৰ সভাত উত্থাপন কৰা হৈছিল আৰু উভয় পক্ষই এনেধৰণৰ কামখিনি চলাই যোৱাৰ বাবে সন্মতি প্ৰদান কৰে যদিও 18/1/2018 কাৰ্বি আংলং জিলাৰ বোকাজানত অনুষ্ঠিত হোৱা এখন সভাত ডিমাপুৰৰ উপায়ুক্তই কোনো ধৰণৰ নতুন কাম কাজৰ বিৰুদ্ধে কোনো ধৰণৰ নতুন কাম কাজৰ বিৰুদ্ধে মত পোষণ কৰে।
এই ক্ষেত্রত বিবাদমান এলাকাত মোতায়েন করা নিরপেক্ষ বাহিনীর অপারেশনেল কমান্ডার তথা আরক্ষী সঞ্চালক প্রধান সীমান্ত অসমকে হস্তক্ষেপ করার বাবেই অনুরোধ করা হয়েছিল। আরক্ষী অধীক্ষক সীমান্ত যা 5/12/2017 তারিখে এই আসনিখনের কামকাজখিনি উভয়পক্ষের সীমান্ত দণ্ডাধীশের লিখিত অনুমতি মর্মে চলাই যাওয়ার বাবে এখন পত্র প্রেরণ করে। আনকি যা 6/2/2018 তারিখে গোলাঘাটত অনুষ্ঠিত হওয়া DLCC-র সভাখনত বিষয়টলৈ আলোচনা করা হয় আর বিবাদমান এলাকাত উল্লেখিত আসনিসমূহের কামকাজ চলাই যাওয়া হব বলে সিদ্ধান্ত গ্রহণ করা হয়। এই মর্মে বিবাদমান এলাকার 7খন গাঁও পঞ্চায়েতের সভাপতি আর সম্পাদকলৈ নির্দেশ দিয়া হয়েছে। এই সন্দর্ভত CRPFও যাতে হিতাধিকারীসকলক কোনো ধরনের বাধা আরোপ নকরে তার বাবে নির্দেশ দিয়া হয়েছে। এনে ক্ষেত্রত উল্লেখ করিব পারি যে যা 16/1/2018 তারিখে নতুন দিল্লিত কেন্দ্রীয় সরকারের গৃহ মন্ত্রালয়ে বিবাদমান এলাকার পরিস্থিতির উপর আলোচনার বাবে অসম আর নগাল্যান্ডর লগত এখন সভা অনুষ্ঠিত করে। উক্ত সভাত যেহেতুকে নগাল্যান্ডে বর্তমান বহাল থাকা SOP-খন তেওঁলোকের বাবে গ্রহণযোগ্য নহয় বলে মত পোষণ করে, সেয়ে উভয়পক্ষের বাবে গ্রহণযোগ্য হওয়াকৈ নতুন SOP এখন প্রস্তুত করার সিদ্ধান্ত গ্রহণ করা হয়। যেহেতুকে বর্তমান SOP-খনত সরকারি আর বেসরকারি নির্মাণ কার্যের মাজত কোনো পার্থক্য রখা হওয়া নাই, সেইভাবে নতুন SOP-খনত সরকারের জনকল্যাণমূলক আসনিসমূহ সুচারুরূপে রূপায়ণ তথা সুরক্ষা বাহিনী মোতায়েনের ক্ষেত্রে নির্দিষ্ট নিয়মাবলী সন্নিবিষ্ট করার বাবে বিবেচনা করে থাকা হয়েছে। থ্যাংক ইউ। ইয়ার পিছত লাস্ট 3 জনের নোটিস আছিল ইমদাদুল হকর।